ৰাতি 12টা বজাত সিহঁতে ভগাই দিয়ে আৰু আমাৰ ঘৰৰ ফালে পানী আহিছে। নিজে গামৰণি বোলে আহি পেলাই কয় যে যোনকেইটা টিউবৱেল মাৰিছে এইকেইটা ভগাই লওক, আমাৰ ঘৰৰ ফালে পানী আমি খাব নোৱাৰোঁ, সিহঁতে ভগাই লয়। ৰাতি 12টা বজাত সিহঁতে চুৰি কৰি দিয়ে, এটা ৰখাই দিয়ে, যদি 50টা দিয়ে তেতিয়াহ'লে সিহঁতে এটা ৰখাই পেলাই ভগাই দিয়ে চাউল, এনেকৈ সিহঁতে চক্ৰান্ত কৰি আছে। চাউলখিনি ভগালক, বস্তা কেইটা আছে হিচাপ কৰিব, মানুহ বস্তা এটা আছে, 8টা বস্তা ওলাইছে, ওলাৰ পিছত বস্তা 8টা ওলাই গ'ল, খালী বস্তা ওলাই যোৱাৰ পিছত আকৌ এতিয়া আমাক বদনাম কৰিছে ৰাতি চাউল ভগা বুলি, যদি 8টা খালী বস্তা ওলাইছে আমি ৰাতি কেনেকৈ চাউল ভগাম? আমাৰ ভিতৰ মানুহ এটাও কোনো ৰেচন পোৱা নাই, দালি চাউল সিহঁতে পাইছে, এতিয়া যি আহিব ৰাস্তা মানুহ এটাও নাপায়, আমাৰ ভিতৰ মানুহ লাগিব বন্ধ হ'ল, মানে কালি ৰেচন আহিছে, তাৰ পিছত এই হেৰি ইদিৰ মাইকীয়ে আকৌ পাৰ্বিন সিহঁতে ডিছ এটা বনাইছে, বনাই পেলাই সিহঁতক ভগাই ভগাই লোক গুচি গ'ল। আমি ইমান পানীৰ তলত আছোঁ, আমাক ৰেচন মেচন একো দিয়া নাই, সুধিছোঁ আমি সুধিছোঁ যে ৰেচন আমাৰ ৰেচন ক'ত, সিহঁতৰ ৰেচন নাপাবি, এতিয়া বেলেগক পাবি, যেতিয়া আহিব তেতিয়া পাবি, সিহঁতক ভগাই লৈ গুচি গ'ল। সিদিনাখন আকৌ ৰেচন আহিছে ৰাতি 12টা বজাত ভগাই সিহঁতে লৈ গুচি গ'ল, আমাক দিয়া নাই। কালিও আহিছে, কালিও তেনেকৈ কৰিছে, ভগাই ভগাই লৈ গুচি গ'ল, আমাক দিয়া নাই। আমাৰ ইমান পানী হৈ আছে চাহ, এইফালে যে গোটেই মানুহৰ তাত পানী, কিন্তু আৰু এবস্তা চাউল চুৰি কৰিছে সিহঁতে, দালিও একবস্তা চুৰি কৰি লৈ গৈছে।